ওম নম শিৱাই। নমস্কাৰ বন্ধুসকল, গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মকৰ ৰাশিৰ লোকসকলৰ এই কেইটা মাহত অৰ্থাৎ আপোনালোকে এই তিনি মাহত কেনেধৰণৰ পৰিৱৰ্তন আপোনালোকৰ বাবে লৈছে এই ৰাশিফলৰ ভিডিঅ'টো হৈছে চন্দ্ৰমাৰ গতি আধাৰিত ৰাশিফল। মকৰ ৰাশিৰ লোকসকলৰ সাংগঠনিক ক্ষমতাৰ ভাৱ আৰু এই ৰাশিৰ লোকসকলে অতি আৱেগিক আৰু কামৰ প্ৰতি নিষ্ঠাবান। এই ৰাশিৰ লোকসকলৰ অনুশাসিত, দায়িত্বশীল আৰু ব্যৱহাৰিক প্ৰকৃতি বুলি কৈছে। এই ৰাশিৰ লোকসকলৰ আচৰিত ধৰণৰ যুক্তিসংগত ক্ষমতা দেখা পোৱা যায়। এই মানুহৰ বিশ্বাসযোগ্য বন্ধু বুলি প্ৰমাণিত হয়। এই ৰাশিৰ লোকসকলে বিশেষকৈ কোনো ব্যক্তি যদি বিপদত পৰে এওঁলোকে সহায় কৰে বা সহায় আগবঢ়ায় বুলি কৈছে। এওঁলোকৰ দৰ্শনৰ জ্ঞান যথেষ্ট বেছি বুলি কৈছে। এওঁলোকৰ বন্ধুৰ সংখ্যাও যথেষ্ট বেছি। এওঁ এই ৰাশিৰ জাতক জাতিকাসকলে ঘৰখনৰ সদায় উন্নতিৰ বাবে চেষ্টা কৰে, সদায় আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰে আৰু আনকো অনুপ্ৰাণিত কৰে বুলি কৈছে। এই ৰাশিৰ জাতক জাতিকাসকল সদায় সৎ, নিষ্ঠাবান আৰু দায়িত্বপৰায়ণ বুলি কৈছে। এই ৰাশিৰ প্ৰভু হৈছে শনিৰ। বন্ধুসকল, অনুকূল বাৰ হৈছে শনিবাৰ, শুক্ৰবাৰ, বুধবাৰ। বন্ধুসকল, কেৰিয়াৰৰ দৃষ্টিকোণৰ পৰা এই সময়খিনিত আপোনালোকৰ অৰ্থাৎ মকৰ ৰাশিৰ জাতক জাতিকাসকল অত্যন্ত শুভ হ'বলৈ গৈছে। এই সময়খিনিত আপোনালোকে দেখিবলৈ পাব যে আপোনালোকৰ ৰাহুৱে আপোনালোকৰ আত্মবিশ্বাস বৃদ্ধি কৰিব আৰু আপুনি আপোনালোকৰ ৰিস্ক ল'বলৈ সক্ষম হ'ব বুলি কৈছে। এই সময়ছোৱাত, এই তিনি মাহত বিশেষকৈ আপুনি কঠোৰ পৰিশ্ৰম কৰিব আৰু চাকৰি বা আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত নিজৰ যি উচ্চাকাংক্ষা আপোনালোকক পূৰণ কৰিব পৰা অৱস্থা থাকিব বুলি কৈছে। অত্যন্ত শুভ হ'বলৈ গৈছে। এই ৰাশিৰ জাতক জাতিকাসকলৰ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে যে আপোনালোকৰ এই সময়খিনিত বছৰৰ আনকেইটা মাহৰ তুলনাত এইকেইটা মাহত আপোনালোকৰ অত্যন্ত শুভ হ'ব। আৰ্থিক উপাৰ্জন আপোনালোকৰ বৃদ্ধি হ'ব। আপোনালোকৰ অৰ্থনৈতিক অৱস্থা যদি বেয়া হৈছিল যোৱা কেইদিনমান বা কেইটামান মাহত, বিশেষকৈ সেইখিনি ক্ষেত্ৰত আপোনালোকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰতিযোগিতাৰ বাবে প্ৰস্তুতি চলোৱা যিসকল লোক আছে তেওঁলোকৰ বাবে স্বাভাৱিক হ'ব এই মাহটো। সংঘাতৰ পৰিস্থিতিত বিশেষকৈ আপুনি সফলতা লাভ কৰিব বুলি কৈছে আৰু এই সময়খিনি ছাত্ৰ ছাত্ৰীৰ বাবে অতি শুভ বুলি প্ৰমাণিত হ'ব। এই ৰাশিফল হৈছে চন্দ্ৰমাৰ গতি আধাৰিত ৰাশিফল। যিহেতু আপোনালোকৰ এই সময়খিনিত কৈছে যে যদি আপুনি অনুশাসিত হৈ থাকে তেন্তে আপোনালোকৰ কামতো ভাগ্য সহায় পাব পাৰে বুলি কৈছে। পৰিয়ালৰ সম্পত্তিৰ সৈতে জড়িত বিষয়টো আপোনালোকৰ কিছু যদি সমস্যা চলিছে, পাৰস্পৰিক সন্মতিৰ জৰিয়তে সমস্যাখিনিৰ সমাধান আপোনালোকে কৰিবৰ বাবে চেষ্টা কৰা দেখা পোৱা যাব। আপুনি সফলতাও নিশ্চয়কৈ লাভ কৰিব। আপোনালোকৰ বাবে বিশেষ উপকাৰী হ'ব বুলি কৈছে এই সময়খিনিত। বাকী থকা কামবোৰ সহজে হ'বলৈ আৰম্ভ কৰিব আৰু আত্মবিশ্বাস আপোনালোকৰ বৃদ্ধি পাব। আপোনালোকৰ যোগাযোগ বৃদ্ধি পাব। গুৰুত্বপূৰ্ণ ব্যক্তিৰ সৈতে আপোনালোকে সন্মান, বিশেষকৈ আৰু সম্পৰ্ক গঢ় লৈ উঠিব ভালদৰে আৰু সন্মান আপোনালোকে লাভ কৰিব তেওঁলোকৰ পৰা। আৰু কৈছে যে আপোনালোকৰ সামাজিক প্ৰতিপত্তি বাঢ়িব। সামাজিক হওক বা আপোনালোকৰ ৰাজনৈতিক ক্ষেত্ৰতে হওক, আপোনালোকৰ জড়িত যিসকল লোক আছে, সময় আপোনালোকৰ বাবে অতি শুভ বুলি কৈছে। ধ্যান ৰাখিব লাগিব এই সময়খিনিত কোনো পুৰণি বিষয়ক লৈ আপোনালোকৰ পৰিয়ালত, আপোনালোকৰ ঘৰখনত কিছুমান উত্তেজনাৰ সৃষ্টি হ'ব পাৰে, কিছু ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে। সেয়ে আপোনালোকে সহজ পথেৰে দ্ৰুত সফলতা লাভ কৰাৰ স্বাৰ্থত কোনো অবৈধ কামৰ প্ৰতিও আগ্ৰহী নহ'ব বুলি কৈছে। গতিকে এই ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব। পূৰ্বপুৰুষৰ সম্পত্তিৰ সৈতে জড়িত কিছু বিবাদ আপোনালোকৰ সমাধানৰ বাবে বহুত বেছি কষ্ট কৰিব লাগিব, কিন্তু ইয়াৰ ফলাফলো অনুকূল বুলি প্ৰমাণিত হ'ব। অৰ্থাৎ চেষ্টা কৰক, কিছুমান যদি প্ৰব্লেম আছে সেই সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় এইকেইটা মাহত, ট্ৰাই কৰক, নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় দৃষ্টিকোণৰ পৰা আপোনালোকৰ বাবে এই তিনি মাহত অত্যন্ত শুভ হ'বলৈ গৈছে, কিন্তু কৰ্মৰ বাবে ভ্ৰমণ থাকিব, ব্যস্ততাও থাকিব, কিন্তু লাভ কিছু কম হোৱা দেখা পোৱা গৈছে। কিন্তু ধৈৰ্য বজাই ৰাখিব লাগিব। পৰিস্থিতি উন্নত হ'ব শেষৰ ফাললৈ, অৰ্থাৎ ছেপ্টেম্বৰলৈ আপোনালোকৰ ব্যৱসায়টো পুনৰ গতি লাভ কৰিব। কিন্তু আগষ্ট মাহত অলপ ডাউন পৰিলেও কিন্তু আপোনালোকৰ সেইখিনি ঠিক হ'ব বুলি কৈছে। ব্যৱসায়ৰ লগত জড়িত লোকসকলে নিজৰ কামৰ প্ৰতি অধিক গুৰুত্ব দিব লাগিব এইকেইটা মাহত, তেতিয়াহে উন্নত ফলাফল বা ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদি আপুনি চাকৰি বিচাৰি আছে বা কিবা এটা ব্যৱসায় আৰম্ভ কৰিব বিচাৰি আছে বহু দিনৰ পৰা, তেন্তে সেইখিনি ক্ষেত্ৰত সফলতা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। বৰ্তমান চাকৰি বা কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ সুযোগ আপোনালোকে লাভ কৰিব। মাটিৰ সম্পত্তি, বাহন ক্ৰয় কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। যদি আদালতত কোনো গোচৰ বা আপোনালোকৰ ব্যৱসায় হওক, সম্পত্তি সম্পৰ্কে কিছু বিষয় চলি আছে, তেন্তে ইয়াৰ সিদ্ধান্তও আপোনালোকৰ পক্ষত অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে। এই সময়খিনিত আপোনালোকৰ পৰিয়ালৰ পৰিৱেশ সুদেশ হ'ব বুলি কৈছে। পৰিয়ালত বিয়া বা সন্তান জন্মৰ খবৰ আহিব পাৰে বুলি কৈছে। ব্যক্তিগত ভ্ৰমণ আপোনালোকৰ থাকিব আৰু পৰিয়ালৰ সদস্যৰ সৈতে ধৰ্মীয় স্থান ভ্ৰমণৰ সুযোগো থাকিব বুলি কৈছে। প্ৰেমৰ সম্পৰ্কত চলি থকা যি ভুল বুজাবুজি, যি মিছআণ্ডাৰষ্টেণ্ডিং বা আপোনালোকৰ যি ইজনে সিজন অনুভৱক বুজি নোপোৱাৰ ফলত যি ধৰণৰ সমস্যা হৈ আছিল, সেইখিনি লাহে লাহে ঠিক হ'ব বুলি কৈছে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এই সময়খিনিত আপোনালোকৰ স্বাভাৱিক হ'ব।
এই সময়খিনিত যদি আপোনালোকৰ ৰক্তচাপ বা ডায়াবেটিছ ৰোগৰ সমস্যা আছে তেন্তে সমাধান হ'ব পাৰে বুলি কৈছে নিয়মীয়াকৈ চেকআপ কৰি থাকিব আৰু চিকিৎসকৰ পৰামৰ্শ লওক নিশ্চয়কৈ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব এই সময়খিনি ধ্যান ৰাখক এইবাৰ আপোনালোকৰ দৃঢ়তাৰ বলত আপোনালোকৰ বহুত কাম সম্পূৰ্ণ কৰিব পাৰিব ধন সম্পৰ্কৰ বাধাসমূহ অতিক্ৰম কৰিব পাৰিব কিন্তু কঠোৰ পৰিশ্ৰম কৰিব লাগিব কাম লাহে লাহে হ'ব কিন্তু ইয়াক বিশেষকৈ আপোনালোকে সঠিক দিশত লৈ যাবৰ বাবে চেষ্টা কৰক কোনো কথাতে নিৰাশ নহ'ব কামত সজাগতা বজাই ৰাখক বুলি কৈছে বিশেষকৈ মানুহে আপোনালোকৰ কামত কিছু বাধাৰ সৃষ্টি কৰিব পাৰে মানুহক সঠিকভাৱে বিচাৰ কৰিব লাগিব আত্মীয়ক অত্যধিক তথ্য দিয়াৰ পৰা বিৰত থাকক কোনোবাই আপোনালোকক ঈৰ্ষা কৰিব পাৰে হিংসা কৰিব পাৰে নিজৰ ভিতৰত ইয়াৰ বাবে আপোনালোকৰ চিন্তাধাৰা পৰিৱৰ্তন হ'ব ইয়াৰ বাবে আপোনালোকৰ ক্ষতিৰো সন্মুখীন হ'ব পাৰে বুলি কৈছে এই সময়খিনিত আপোনালোকৰ স্বভাৱৰ কিছু পৰিৱৰ্তন অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে আপোনাৰ প্ৰকৃতিয়ে আপোনালোকৰ কামত বাধাৰ সৃষ্টি কৰিবলৈ নিদিব বুলি কৈছে গতিকে ধ্যান ৰাখক আৰু এই কেইটা মাহত বিশেষকৈ মাজ বাটত হাৰ মানি যোৱাৰ ভুল নকৰিব কিবা এটা কাম যদি ষ্টাৰ্ট কৰিছে আৰম্ভ কৰিছে সেইখিনি ক্ষেত্ৰত যদি আধাতে সামৰি দিয়ে তেনেহ'লে লোকচান নিজৰে হ'ব পাৰে গতিকে যিয়ে কামেই নকৰক কিয় সেই কামখিনি কমপ্লিট নকৰাৰ পৰ্যন্ত আপোনালোকে লাগি থাকক নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব ট্ৰাই কৰক চেষ্টা কৰক সফল হ'বই বছৰৰ এইকেইটা মাহত বিশেষকৈ ধন সম্পৰ্কৰ সুবিধা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে আগষ্টৰ পৰা দেখা পোৱা গৈছে যে আপোনালোকৰ ডাঙৰ বিনিয়োগ কৰিব পাৰিব কিন্তু বিনিয়োগ কৰাৰ আগতে তথ্য নিশ্চয়কৈ আপোনালোকে লওক বুলি কৈছে কিবা এটা যদি ডাঙৰ বিনিয়োগ কৰিব বিচাৰিছে ইনভেষ্ট কৰিব বিচাৰিছে ক'ৰবাত টকা পইচা হওক কিছুমান সিদ্ধান্ত সেইখিনি ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰক বুলি কৈছে বা সম্পূৰ্ণ তথ্য লৈ লওক বিনিয়োগ কৰাৰ আগতে গতিকে ধ্যান ৰাখক কেৰিয়াৰ দৃষ্টিকোণৰ পৰা দেখা পোৱা গৈছে যে মানুহে আপোনালোকৰ কামত কিছু বাধাৰ বা প্ৰব্লেম সৃষ্টি কৰিব পাৰে গতিকে আপোনালোকৰ বিৰুদ্ধে বিষয়াক উচ্চতনি দিব পাৰে বুলি কৈছে কিছুমান ক্ষেত্ৰত আৰু তেনে লোকক পৰীক্ষা কৰক জানিবলৈ চেষ্টা কৰক কিন্তু বিবাদৰ পৰা যিমান পাৰে আঁতৰি থাকক আৰু তেওঁলোকৰ পৰা আঁতৰি থাকক বুলি কৈছে আৰু আনক বিশ্বাস কৰাটো বেছিকৈ বিশ্বাস কৰাটো আপোনালোকৰ ভুল হ'ব পাৰে বুলি কৈছে ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ ক্ষেত্ৰতো একে তথ্য প্ৰযোজ্য হ'ব আপোনালোকৰ কৰ্মচাৰীসকলৰ বিষয়ে নেতিবাচক চিন্তা বেছিকৈ নকৰিব বুলি কৈছে সম্পৰ্কৰ সম্পৰ্কীয় চিন্তাৰ আঁতৰা আপোনালোকৰ হ'ব বুলি কৈছে অৰ্থাৎ কিছুমান যদি প্ৰব্লেম চলিছিল সেইখিনি চিন্তাবোৰ আঁতৰি যাব আপোনালোকৰ সংগীৰ সমৰ্থন থাকিলে নেতিবাচকতা আঁতৰি যাব অংশীদাৰৰ সৈতে সম্পৰ্ক উন্নত হ'ব পৰিয়ালৰ সহায়ত বৈবাহিক সম্পৰ্ক উন্নত হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখক এই বছৰৰ এই তিনি মাহত বিশেষকৈ কোনো ডাঙৰ চিন্তা নাথাকিব কিন্তু খাদ্যাভ্যাসৰ যত্ন লওক নিজকে সক্ৰিয় কৰি ৰাখক এক্টিভ কৰি ৰাখক আৰু যোগাসনৰ জৰিয়তে আপোনালোকৰ স্বাস্থ্য সুস্থ কৰি ৰাখিবৰ বাবে চেষ্টা কৰক যিমান পাৰে তিনি মাহত দেখা পোৱা গৈছে যে আপোনালোকৰ সামাজিক কাম কাজৰ প্ৰতি আগ্ৰহী হ'লে আপোনালোকৰ ভাল যোগাযোগ আৰু উপকাৰী বুলি প্ৰমাণিত হ'ব আপোনালোকৰ পচন্দ অনুসৰি আপোনালোকে কামত মনোনিৱেশ কৰি ৰাখক বুলি কৈছে আৰু নেতিবাচক প্ৰৱণতা থকা কিছু সংখ্যক লোকৰ পৰা যিমান পাৰে আপোনালোকে আঁতৰি থাকক বুলি কৈছে নহ'লে সেই সকলোকে আপোনালোকৰ কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিবৰ বাবে চেষ্টা কৰিব পাৰে বা ষড়যন্ত্ৰ সেই কৰিব পাৰে গতিকে ধ্যান ৰাখক নিজৰ সামৰ্থ্য অনুসৰি কাৰোবাক প্ৰতিশ্ৰুতি দিয়ক এই সময়খিনিত সকলোকে সুখী কৰি ৰাখিবলৈ গ'লে আপোনালোকৰ সমস্যাৰো হ'ব পাৰে গতিকে ধ্যান ৰাখক বিপদজনক কামৰ পৰা যিমান পাৰে নিজকে আঁতৰাই ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে সহজভাৱে কামবোৰ সম্পূৰ্ণ কৰক পৰিকল্পনা কৰাৰ আগতে সেইবোৰ কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰি থাকিব নহ'লে চিন্তাত আপোনালোকৰ সময় নষ্ট হ'ব পাৰে যিকোনো ঠাইত বিনিয়োগ কৰাৰ আগতে ইয়াৰ সৈতে জড়িত সঠিক তথ্য লৈ লওক ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদি আপোনালোকে আমাৰ এই চেনেলটো নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি আপোনালোকে ভিডিঅ'টো আপোনালোকে লাইক এটা কৰা নাই লাইক এটা কৰি দিব কমেণ্ট বক্সত হৰ হৰ মহাদেৱ ওম নমঃ শিৱায় লিখি দিব ওম নমঃ শিৱায় ওম নমঃ শিৱায়